লক্ষিমপুৰ জিলাৰ পথালি পাহাৰত চুৰৰ উপদ্ৰৱ। কাণসাৰ নাই বান্দৰদোৱা আৰক্ষীৰ। লক্ষিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৰ পথালি পাহাৰত যোৱা নিশা চাৰিখনকৈ দোকানত চুৰৰ চাফাই অভিযান। উল্লেখযোগ্য যে পথালি পাহাৰত বিগত কিছুদিন ধৰি চুৰৰ উপদ্ৰৱ অব্যাহত আছে। এতিয়াও কুম্ভকৰ্ণ নিদ্ৰাত বান্দৰদোৱা আৰক্ষী। পৰিতাপৰ বিষয় যে স্থানীয় ৰাইজে বাৰে বাৰে আৰক্ষীক অৱগত কৰোৱাৰ পাছতো নাই কোনো পেট্ৰলিঙৰ ব্যৱস্থা। স্থানীয় ৰাইজৰ অভিযোগ, পথালি পাহাৰত সঘনাই চুৰৰ উপদ্ৰৱৰ পাছতো কিয় কাণসাৰ নাই বান্দৰদোৱা আৰক্ষীৰ। মাজে সময়ে কেৱল দুই এজন ড্ৰাগছ সৰবৰাহকাৰীক অথবা সেৱনকাৰীক আটক কৰিয়েই বাবা লৈ ফুৰা বান্দৰদোৱা আৰক্ষীয়ে কিয় নিৰাপত্তা দিব পৰা নাই এইসকল খাটি খোৱা লোকৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহ। কেছ বাক্সৰ পইচা নিলে, কাটাখন নিলে, তাৰপিছত এইবিলাক ফল মূলৰ এইবিলাক নিছে, চিলিণ্ডাৰটো নাই, চিগনেচাৰ, শিখৰ আৰু পেট্ৰল, তাৰপৰা খুচুৰা পইচা কেইটামান আছিলে সেইকেইটা, চিলিণ্ডাৰ, পেট্ৰল, তাৰপিছত শিখৰ, চিগনেচাৰ আৰু খুচুৰা পইচাকেইটা, বাকী নাই নাই, মিঠাই খাইছে বা দুটা বৈয়ামো খাইছে। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।